এখন রঙালী বিহুলৈ মাজত আৰু কেইটামান দিন আৰু দেখিবলৈ পোৱা গৈছে এতিয়া বিদ্যালয় বিদ্যালয় অনুষ্ঠিত হৈছে বহাগ কাদৰাৰ প্ৰস্তুতি আৰু এয়া আমি দেখুৱাইছোঁ নগাঁও নৱৰূপ জাতীয় বিদ্যাপীঠৰ পৰিৱেশ য'ত কণ কণ শিশুৰ পৰা সকলোৱে প্ৰথম মানৰ পৰা যদি চাই তেতিয়াহ'লে সকলো জাতীয় সাজপাৰ পিন্ধি এনেদৰে বিহু নৃত্য প্ৰদৰ্শন কৰিছে আৰু তাৰ সমান্তৰালকৈ বাওঁফালে যদি চোৱা যায় তেতিয়াহ'লে কণমানিটোৱেও কান্ধত ঢোল লৈ এনেদৰে গীত গাই বিহুক আদৰিছে কাৰণ এয়া হৈছে বহাগ আৰু বহাগ বুলি ক'লেই অসমীয়াৰ গা সাতখন আঠখন আৰু সেই পৰিৱেশটোৱে দেখিবলৈ পোৱা গৈছে ইয়াত চাৰিওফালৰ পৰিৱেশ এবাৰ দেখুৱাবৰ কাৰণে ভিডিঅ'জনলৈ সুন্দৰকৈ আহ্বান জনাইছোঁ য'ত দেখা পাইছে যে অভিভাৱকৰ পৰা আৰম্ভ কৰি শিক্ষক গোট সকলোৱে ইয়াত সহযোগিতা আগবঢ়াইছে আৰু চাৰিওফালে দেখিবলৈ পোৱা গৈছে একেই পৰিৱেশ যে সকলোতে কেৱল ঢোল পেপাৰৰ যি মাত আৰু সেয়া শুনিবলৈ পোৱা গৈছে আৰু সেই পৰিৱেশটোৱে এতিয়া অসমৰ আকাশ বতাহ সকলোতে কেৱল ঢোল পেপাৰৰ গীজ গীজনি শুনিবলৈ পোৱা গৈছে আৰু তাৰ পৰিৱেশ আমি দেখুৱাইছোঁ ইয়াৰ নগাঁৱৰ পৰা আৰু নগাঁও যি আছে নৱৰূপ জাতীয় বিদ্যাপীঠ আৰু সেই নৱৰূপ জাতীয় বিদ্যাপীঠৰ কণ কণ শিশুৰ পৰা আৰম্ভ কৰি চেমনীয়ালৈকে শিক্ষক গোটৰ পৰা আৰম্ভ কৰি শিক্ষয়িত্ৰীলৈকে সকলোৱে একেলগে বিহু গাইছে বিহু নৃত্য প্ৰদৰ্শন কৰিছে আৰু বিহুক আদৰ আজি প্ৰস্তুতি সেয়া তেওঁলোকে কৰিছে কাৰণ বিদ্যালয় কালিৰ পৰা বন্ধ থাকিব বিহু উপলক্ষে সেয়েহে তেওঁলোকে আজি ইয়াতে বিহু অনুষ্ঠিত কৰিছে আৰু বিহু অনুষ্ঠিত কৰি সকলোৱে একেলগে কঁকাল ঘূৰাই নাচিছে আৰু তাৰ পৰিৱেশটো আমি আপোনাক এই মুহূৰ্তত দেখুৱাইছোঁ যে এনেদৰেই বহাগক লৈ সকলোৰে যি উখল মাখল পৰিৱেশ সেই পৰিৱেশটো দেখুৱাইছোঁ আৰু আমি কৈছোঁৱে যে এনেদৰেই সকলোতে একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু তাৰ পৰা ব্যতিক্ৰম নহয় নগাঁও।